নমস্কাৰ বন্ধুসকল মই অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ বহুত দিনৰ পাছত এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজতে যিহেতু মই এক্সাম হৈ আছিলে সেইকাৰণে ভিডিঅ' বহুত দিন আপলোড দিব পৰা নাই বহুত দিনৰ পাছত এটা ভিডিঅ' বনাবলৈ আহিছোঁ আজিৰ ভিডিঅ'টো অলপমান বিশেষ ধৰণৰ আজি মই বা কিবা ব্লগ বা বেলেগ কিবা দেখাব অহা নাই আজি মই মোৰ ইয়াৰিংছখিনি আপোনালোকৰ আগত দেখাব আহিছোঁ মোৰ কেনেকুৱা কি কি ইয়াৰিংছ কালেকশ্যন আছে সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম ইয়াৰিংছখিনি গোটেইখিনি একেলগে আছে কাৰণে অলপমান প্ৰব্লেম হ'ব বাৰু বোলে যিযোৰ ইয়াৰিংছ আগত আহে সেইযোৰ আপোনালোকক দেখাম গতিকে দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰিব লাগে ফাৰ্ষ্ট হৈছে এইযোৰ ইয়াৰিং এইযোৰ চিম্পলে হয় এইযোৰ শাড়ীৰ লগত বা কুৰ্তিৰ লগতো ভালেই লাগে দেখিবলৈ ভাল লাগিব এইটো ড্ৰেছৰ লগত মানে মেটচ কৰি গৈছে এইটো ভাল লাগিছে এইযোৰ মই কিনা নহয় এইযোৰ মোৰ গিফ্ট পোৱা হয় গিফ্ট পাইছিলোঁ বৌজনীয়ে গিফ্ট দিছিলে খুব মৰম লগা হয় পিংক এইটো ৰেড পিংছে চাগে কিন্তু এইটো পিংক হয় কালাৰটো এটা কাম কৰা যাওক এইটো যোন দুপাত দুপাত ইয়াৰিং পিন্ধিবলৈ টাইম লাগিব গতিকে এপাত ইয়াৰিঙে পিন্ধাই দেখাম আৰু আপোনালোকক তাৰপাছতে এটা চিম্পল ইয়াৰিং এইটো হোৱাইট চাইডত গোল্ডেন আছে এইটো ৰিচেণ্টলি মই অনলাইনৰ পৰা লৈছিলোঁ এইটো আৰু লগত আৰু দুযোৰ তিনিযোৰ একেলগে লৈছিলোঁ কমো কেজুৱেলি পিন্ধিব পাৰে আৰু নৰ্মেলি ক'ৰবালৈ ওলাই মেলি গ'লে পিন্ধিব পাৰে খুব মৰম লাগিছে তাৰপাছতে আৰু এযোৰ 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 এৰি এযোৰ পাৰ্টি ৱেৰ হয় ক'ৰবাত এনেকে শাড়ী চাড়ীৰ লগতো পিন্ধিব পাৰে বা বেলেগ ড্ৰেছৰ লগতো পিন্ধিব পাৰে পাৰ্টি চাৰ্টিত যাবলৈ তাৰপাছতে আহিলে এইযোৰ এইযোৰ ইয়াৰিং মোৰ খুব ভাল লাগে আপোনালোকে কুৰ্তিৰ লগতো হেৰি কৰিব পাৰে নহ'লে শাড়ী বা বেলেগ ড্ৰেছৰ লগতো হেৰি কৰিব পাৰে এপাতেই পিন্ধি দেখাইছোঁ কাৰণ দুপাত পিন্ধি ওলালে বহুত টাইম গুচি যাব চ' এপাতেই পিন্ধি দেখাই আছোঁ তাৰপাছতে আহিলে এইযোৰো অকল মানে কুৰ্তিৰ লগতে বা শাড়ীৰ লগতে যে পিন্ধিব পাৰিব তেনেকুৱা নহয় চব ড্ৰেছৰ লগতে মেটচ কৰা হয় ইয়াৰিংখিনি এইযোৰ মই ইয়াৰ পৰাই লোৱা প্ৰায় ইয়াৰিংখিনি ইয়াৰ পৰাই লোৱা কেইযোৰমান অনলাইন লোৱা আৰু কেইযোৰমান বাহিৰৰ পৰা লোৱা বাকীখিনি ইয়াত নৰ্মেলি দোকান দোকানৰ পৰা লোৱা আৰু ইয়াৰিংখিনি বহুত বেছি হেভি বাজেটৰো নহয় মানে অলপ কম বাজেটৰ ধৰক 100-150 ভিতৰতে পোৱা ইয়াৰিং আৰু বেছি ডাঙৰ নহয় তাৰপাছতে আহিলে এইযোৰ মাল্টি কালাৰ হয় এইযোৰ আপুনি হোৱাইট ড্ৰেছৰ লগত পিন্ধিলে বেছি ভাল দেখিব মাল্টি কালাৰ যিহেতু হোৱাইটৰ লগত আৰু মাল্টি কালাৰ দুপাত্তা লৈ যদি কুৰ্তিৰ লগত পিন্ধে তেতিয়াও খুব ভাল লাগিব সেইটোও ভাল লাগিছে শাড়ী চাড়ীৰ লগতো ভাল লাগিব বহুতকেইটা কালাৰ আছে যেতিয়া বহুতকেইটা কালাৰৰ ড্ৰেছৰ লগত মেটচ কৰিব পাৰে তাৰপাছতে আহিলে এইযোৰ বাটাৰফ্লাই আছে আৰু ৰিচেণ্টলি মই অনলাইনৰ পৰা লৈছিলোঁ এইযোৰ অলপ আগত দেখুৱা হয় এইযোৰ আৰু এযোৰ আছে এইযোৰ বাটাৰফ্লাই আছে বেছি মন লগা হয় আপোনালোকে কলেজ চলেজ যাওঁতে বা বেলেগ কিবা মন্দিৰ চন্দিৰ বা নৰ্মেলি কুৰ্তি লগত কেৰি কৰিব পাৰে এইযোৰ চিলভাৰত চিলভাৰত হয় আৰু এইযোৰৰ তলটো যোনটো আছে সেইটো লিফ আছে পাত পাত আছে এইযোৰ কুৰ্তিৰ লগত খুবেই বেছি ভাল লাগিব মোৰ ভাল লাগে এইকেইযোৰ ইয়াৰিংছে মই ক'ৰবাত গ'লে কেৰি কৰোঁ কাৰণ এইকেইযোৰ মানে পিন্ধি ভাল লাগে আৰু একদম বেছি হেভি নহয় মানে একদম বেছি পাতলা হয় পিন্ধি ভাল লাগে এইযোৰ তাৰপাছতে আহিলে ঝুমকাযোৰ ঝুমকাটো চব ছোৱালীৰে থাকেই এইটো একদম কমন আৰু ঝুমকাটো চব ছোৱালীৰ ফেভৰেটো হয় মোৰ ফেভৰেট ঝুমকাটো চবৰে লগতে থাকেই ঝুমকাটো চবৰ লগতে পিন্ধিবও পাৰি প্লাছ চব জেগাতে পিন্ধি যাবও পাৰি দেখিও ভাল লাগে ঝুমকাটো চবৰে ফেভৰেটে হয় এইযোৰ তলতো লিফ আছে
অলপমান পুৰণা হয় আছে মই লিপ এটা এটা আছে অলপমান পুৰণা হয় হলো পিন্ধি ভাল লাগে আৰু এটো এটো ফার্স্ট এটা বেলেগ এটা কালার আছিল কিন্তু এটো কালারটো বই বই একদম ব্ল্যাক টাইপ হৈ গ'ল ব্ল্যাক টাইপ হৈ মানে এটা বেলেগ এটা ডিজাইন হৈ গ'ল সো ব্ল্যাক টাইপ হৈ যোৱাৰ কাৰণে সব ড্ৰেছৰ লগত মেচ কৰে আৰু ভাল লাগে তাৰ পাছতে আহিলে জুইৰিং ষ্টোন আছে প্লাছ তলত ব্লেক কৰা এটা ঝুমকা আছে আৰু এই জুইৰিং আপোনাৰ ব্লেক শাড়ীৰ লগত খুব ধুনীয়া লাগিব শাড়ীৰ লগত এযোৰ বেছি ভাল লাগিব বেলেগ কিবাতকে শাড়ীৰ লগত বেছি ভাল লাগিব এই জুইৰিং খুটিৰ লগতো বেয়া লগা নাই তাৰপাছতে আহিলে এইযোৰ ৰাউণ্ড শ্বেপত এইযোৰ বহুত বেছি এইযোৰ বহুত বেছি পাতলা হয় দেখাত যিমান হেভি নিচিনা লাগিছে সিমান হেভি নহয় বহুত বেছি পাতলা হয় কেৰি কৰিবলৈ খুব বেছি ভাল কুৰ্তিৰ লগতে খুব ভাল লাগিছে তাৰপাছত আহিলে এইযোৰ গোল্ডেন হয় তাতে গ্লাছ আছে গোল্ডেনত আহিছে যোৰা আছে এইযোৰ এইযোৰ ইয়াৰ পৰাই লবা প্ৰায়খিনি ইয়াৰ পৰাই লোৱা তাৰপাছত আহিলে এইযোৰ গোল্ডেনত অনলাইন লৈছিলোঁ বুলি কৈছিলোঁ কেইদিনমান আগতে এইযোৰ ৰাউণ্ড শ্বেপ নহয় ৰাউণ্ড শ্বেপৰ নিচিনা লাগিছে কিবা ৰাউণ্ড শ্বেপ নহয় এইযোৰ পিন্ধিলে খুব ভাল লাগিব এই পিন্ধি এইযোৰ কুৰ্তি শাড়ীৰ বাহিৰেও ড্ৰেছৰ লগত পিন্ধিলেও ভাল লাগিব বা বাকী বেলেগ ড্ৰেছৰ লগত পিন্ধিলেও ভাল লাগিব তাৰপাছতে আহিলে এইযোৰ ইয়াৰিং হোৱাইট ষ্টোন আৰু তলত হোৱাইট মণি আছে হোৱাইট ড্ৰেছৰ লগত ভাল লাগিব এইটো এইটো ইয়াৰিং একচুৱেলি শাড়ীৰ লগত বেছি ভাল লাগে মোৰ শাড়ী বা চাদৰ মেখেলা নৰ্মেলি কেজুৱেলি পিন্ধা ইয়াৰিং নহয় আৰু এইযোৰ তাৰপাছতে আহিলে এইযোৰ ইয়াৰিং ৰাউণ্ড শ্বেপত এইযোৰ অনলাইন লৈছিলোঁ আৰু এই ইয়াৰিংযোৰৰ লগতে এইটো এটা ৰিঙো আহিছে ইয়াৰিংযোৰ খুব মৰম লাগিছে ফেচটোত মানে ইয়াৰিংযোৰ খুব ইয়াৰিংযোৰ খুব মৰম লাগিছে আৰু এইটোৰ লগতে ৰিং তাৰপাছতে মই বেছি হেভি মানে আৰু বেছি ডাঙৰ ইয়াৰিং মানে কেৰি কৰি ভাল নাপাওঁ ইমান ত' ইমান বেছি ডাঙৰ ইয়াৰিং মোৰ লগত নাই সৰু সৰুৱে সৰু চাইজৰে ইয়াৰিং আছে ডাঙৰ বুলিবলৈ মোৰ এইযোৰে আছে আৰু দুযোৰমান আছিলে সেইযোৰ বাকী দিয়া হ'ল কাৰণ মই ইমান ডাঙৰ ইয়াৰিং পিন্ধি ভাল নাপাওঁ এইযোৰ এইযোৰ দেখাত যিমান হেভি লাগিছে সিমান হেভি নহয় বাৰু এইযোৰে ভাল লাগে মোৰ এইযোৰ পিন্ধো আৰু তাৰপাছতে আহিলে ব্লেকত হয় আৰু এইযোৰ ইয়াৰিং কিনা মানে বজাৰৰ পৰা কিনা নহয় এইযোৰ ইয়াৰিং হাতেৰে নিজে বনোৱা হয় সূতা দি পিনে বনাইছে আৰু এইফালে ইয়াতে ষ্টোন লগাই দিছে এইযোৰ হাতেৰে বনোৱা হয় বাজনে মোক গিফ্ট কৰিছিলে যে হাতেৰে বনায় এইযোৰ খুব ভাল লাগে তাৰপাছতে আহিলে এইযোৰ গোল্ডেনত ৰং শ্বেপ এইযোৰ নৰ্মেলি হয় আৰু নৰ্মেলি পিন্ধিব পাৰি আৰু এনেকুৱা এনেকুৱা এযোৰ মোৰ আছিলে চিলভাৰৰ ৰাউণ্ড শ্বেপ কিন্তু হেৰি এইযোৰ আছে এতিয়া আৰু তাৰপাছত সবচে ছোটা ৱালা ইয়াৰিং এইটো যোনটো মই য'তে মানে চাডেনলি ক'ৰবাত ওলাই যাবলৈ হ'লে ইয়াৰিং নিপিন্ধোৱে বাৰু মই হিচাপত ক'বলৈ গ'লে মানে ইয়াৰিং নিপিন্ধিলে মুখখন খালী খালী যদি লাগে চবকৈ ওলাই যাবলৈ হ'লে মই এইযোৰে কেৰিং এইযোৰ খুব বেছি ভাল লাগে মোৰ এইযোৰ আপুনি শাড়ীৰ লগতো হওক বা বেলেগ ড্ৰেছৰ লগতো কেৰি কৰিব পাৰে বহুত বেছি ভাল ভাল লাগে মোৰ মানে ষ্টোন ব্লেক ষ্টোন আছে প্লাছ তলত চেইন টাইপ আছে তলত চেইন আছে আৰু ব্লেক ষ্টোন দি বনোৱা হয়
আৰু তাৰ পিছত আছে এজো মোৰ বহুত বেছি ফেভৰেট হয় এজো মই মিনা বজাৰ পৰা লৈছিলোঁ মিনা বজাৰ যেতিয়া আহিছিলে তাৰ পৰা লৈছিলোঁ মোৰ বহুত বেছি মানে ভাল লাগে বহুত বেছি ভাল লাগে মোৰ ৰাউণ্ড শ্বেপ নহয় হাফ ৰাউণ্ড নহয় তাৰ পাছতে আহিলে মোৰ সবতছে বেছি ফেভৰেট ইয়াৰিংযোৰ এণ্ড লাষ্ট এজো ইয়াৰিং মই বহুত বেছি ভাল পাওঁ এজো ইয়াৰিং ভাল পাওঁ ন সবতছে সেইকাৰণে দুইজোপি দুইপাত কিনি দিছোঁ আৰু তো এয়াই আছিলে আজিৰ ভিডিঅ'টো আৰু ইয়াৰিং পিন্ধি পিন্ধি মোৰ কাণখন গোটেইখন ৰঙা হ'ল আৰু আছে ইয়াৰিং যিহেতু ভিডিঅ'টো বহুত বেছি দীঘল হৈছে ইয়াৰিং বেলেগ এটা ভিডিঅ'ত দেখাম আচলতে ইয়াতে সামৰি মাৰিছোঁ আৰু আপোনালোকে কমেণ্টত জনাব কোনযোৰ ইয়াৰিং সবতছে বেছিকৈ ভাল লাগিলে আকৌ আহিম আকৌ লগ পাম আজিলৈ ইয়াতে সামৰিছোঁ ভিডিঅ'টো যদি ভিডিঅ'টো চাই ভাল লাগে লাইক এটা কৰি দিব আৰু আজিলৈ আহিছোঁ বাই বাই।